অমৃত বৃক্ষ আন্দোলন সংস্কৰণ দুইৰ অধীনত সমগ্ৰ ৰাজ্যতে অসম চৰকাৰে তিনি কোটি বৃক্ষৰোপণৰ লক্ষ্য লৈছে ইয়াৰ অংশৰূপে এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বৃক্ষ ৰোপণ কৰা হৈছে সমান্তৰালকৈ শোণিতপুৰ জিলাৰ বৰচলা বিধানসভা সমষ্টিটো বৰচলাৰ বিধায়ক গণেশ কুমাৰ লিম্বুৰ নেতৃত্বত সমষ্টিটোত প্ৰান্তে প্ৰান্তে অমৃত বৃক্ষ আন্দোলনৰ সংস্কৰণ দুইৰ অধীনত বৃক্ষৰোপণ কৰা হৈছে আৰু ইয়াৰ অংশৰূপে আজি বৰচলা বিধানসভা সমষ্টিৰ বাঁহবেৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত খুটা পুতাত দুহেজাৰ বৃক্ষৰোপণ ইয়াতে কৰা হৈছে আৰু এই কাৰ্যসূচীত স্থানীয় ৰাইজ ছাত্ৰ ছাত্ৰীসকলো উপস্থিত আছে আৰু উপস্থিত আছে বৰচলাৰ বিধায়ক গণেশ কুমাৰ লিম্বু আৰু জিলা আয়ুক্ত দেৱ প্ৰসাদ মিশ্ৰ আৰু আমি পোনে পোনে সেই দৃশ্য অংশ দেখুৱাম যিহেতু সমগ্ৰ ৰাজ্য অসম চৰকাৰে অমৃত বৃক্ষ আন্দোলনৰ সংস্কৰণ দুইৰ অধীনত তিনি কোটি বৃক্ষ ৰোপণৰ লক্ষ্য লৈছে আৰু সমগ্ৰ ৰাজ্যতে দেখা গৈছে এতিয়া অসম চৰকাৰৰ উদ্যোগত বৃক্ষৰোপণ যি প্ৰক্ৰিয়া এই প্ৰক্ৰিয়া আৰম্ভ হৈছে অসম চৰকাৰৰ যি বন বিভাগ আৰু গ্ৰামোন্নয়ন অভিকৰণৰ অধীনত আৰু ইয়াৰ অংশৰূপে আজি বৰচলা সমষ্টিৰ যি বাঁহবেৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত খুটা পুটা হাইস্কুল খেলপথাৰত ইয়াতে দুহেজাৰ বৃক্ষ ৰোপণ কৰা হৈছে আৰু আমি দৃশ্যাংশ দেখুৱাইছোঁ ইয়াত উপস্থিত আছে বৰচলাৰ বিধায়ক গণেশ কুমাৰ লিম্বু আৰু জিলা আয়ুক্ত দেৱপ্ৰসাদ মিশ্ৰ আৰু আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে এই কাৰ্যসূচীত ছাত্ৰ ছাত্ৰীসকলেও ইয়াতে এই বৃক্ষ ৰোপণ কৰিছে যি কাৰ্যসূচীত উপস্থিত আছে বৰচলাৰ বিধায়ক গণেশ কুমাৰ লিম্বু আৰু জিলা আয়ুক্ত দেৱপ্ৰসাদ মিশ্ৰ ইয়াত ছাত্ৰ ছাত্ৰীসকলেও ইয়াতে অংশ লৈছে যি অমৃত বৃক্ষ আন্দোলন সংস্কৰণ দুইৰ অধীনত যিহেতু সমগ্ৰ ৰাজ্যতে তিনি কোটি বৃক্ষ ৰোপণৰ লক্ষ্য লৈছে আৰু ইয়াৰ অংশৰূপে আজি বৰচোলা সমষ্টিৰ সূতা পুটা হাইস্কুল খেলপথাৰত এনেধৰণে দুহেজাৰ বৃক্ষৰোপণৰ লক্ষ্য লৈছে আৰু আমি দৃশ্যাংশ দেখুৱাইছোঁ এইসকল লোকে এনেধৰণে ইয়াতে বৃক্ষৰোপণ কৰিছে আৰু এই কাৰ্যসূচীত উপস্থিত আছে বৰচলাৰ বিধায়ক গণেশ কুমাৰ লিম্বু আৰু জিলা আয়ুক্ত দেৱপ্ৰসাদ মিশ্ৰ আমি পোনে পোনে কথা পাতিম জিলা আয়ুক্ত আৰু বৰচলা সমষ্টিৰ বিধায়ক গণেশ কুমাৰ লিম্বুৰ সৈতে যিহেতু আজি ইয়াত দুহেজাৰ বৃক্ষৰোপণ কৰা হৈছে অমৃত বৃক্ষ আন্দোলন সংস্কৰণ দুইৰ অধীনত সূতাপোটা হাইস্কুল খেলপথাৰত এই বৃক্ষৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আমাৰ লগত আছে বৰচোলাৰ বিধায়ক গণেশ কুমাৰ লেবু যিহেতু আজি বৰচলাৰ বিধায়ক গণেশ কুমাৰ লেম্বুৰ নেতৃত্বত সূতাপোটা হাইস্কুল খেলপথাৰত দুহেজাৰ ইয়াতে গছপুলি লগোৱা হৈছে অমৃত বৃষ আন্দোলন সংস্কৰণ দুইৰ অধীনত যিহেতু সমগ্ৰ ৰাজ্যতে তিনি কোটি বৃক্ষ ৰোপণৰ লক্ষ্য লোৱা হৈছে হয় আপোনাৰ আমাৰ চবেই জানে যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ মানে নেতৃত্বত আমি অসমখনক সেউজ কৰাৰ যিটো লক্ষ্য আগত ৰখা হৈছে আৰু ইয়াৰ ফলত আমি এতিয়া যি সংস্কৰণ দুইত আমি কৈছোঁ যে তিনি তিনি কোটি গছপুলি ৰোৱাৰ ব্যৱস্থা কৰিছোঁ কিন্তু আমি তাতকৈ আগত গৈ যাতে আমি আমাৰ সকলো অঞ্চলত সকলো গাঁৱত মই চেষ্টা কৰিছোঁ যে বৰচোলা সমষ্টিৰ প্ৰতিখন গাঁও যাতে এটা সৰু অৰণ্য আমি গাঁও অৰণ্য যাতে আমি নিৰ্মাণ কৰিব পাৰোঁ নেকি ইয়াৰ কাৰণে আমি প্ৰচেষ্টা চলাইছোঁ তাৰে মানে তাৰে অংশ হিচাপে আজিৰ এইয়া যি আমি আচ কাৰ্যসূচী লৈছোঁ এই কাৰ্যসূচীত আমি একেদিনতে দুই হাজাৰ গছপুলি ৰোপণৰ ব্যৱস্থা কৰিছোঁ চাৰিওফালে ফেঞ্চিং কৰি পেলাই ই এটা আমাৰ গাঁৱৰ এক অৰণ্য হ'ব সূতা ফুটা অৰণ্য হিচাপে আমি ইয়াক নামাকৰণ কৰি পেলাই ইয়াক ধুনীয়াকৈ আৰু ইয়াক এক্সপাণ্ড কৰাৰ ব্যৱস্থা কৰিম ভৱিষ্যতে যাতে আমাৰ সকলো অঞ্চলত গছ গছনি ভৰি থাকে সকলো অঞ্চল যাতে আমাৰ মানে প্ৰাকৃতিক ভাৰসাম্য যাতে থাকে আৰু যি আজিকালি উদ্যোগীকৰণৰ ফলত যি ধৰণেৰে কাৰ্বনৰ নিৰ্গমনৰ ফলত মানে উত্তাপ পৃথিৱীৰ বাঢ়ি গৈ আছে বিভিন্ন ধৰণৰ আমাৰ প্ৰাকৃতিক দুৰ্যোগবিলাক আমি আমি দেখিবলৈ পাই আছোঁ ইয়াৰ প্ৰতি সজাগতা বৃদ্ধি কৰিবৰ কাৰণেও আজিৰ এই আঁচনিখন আমি ইয়াত লৈছোঁ বিশেষকৈ এয়া আছিল বৰচোলাৰ বিধায়ক গণেশ কুমাৰ লিম্বু আৰু ইয়াত এই কাৰ্যসূচীত উপস্থিত আছে জিলা আয়ুক্ত জিলা আয়ুক্তৰ সৈতে আমি কথা পাতিম আজি আহিছোঁ তেখেতৰ এই প্ৰত্যক্ষ পৃষ্ঠপোষকতাত গছ আৰু তেখেতে এটা কথা কৈছে যে তেখেতৰ সমষ্টিৰ প্ৰত্যেকখন গাঁৱত য'ত গছপুলি ৰোপণৰ সুবিধা আছে বা কৰিব পৰা যাব তাতে তেখেতে এই গ্ৰীণ ৰিভলিউচনৰ এটা কথা চিন্তা কৰিছে খুব মহৎ পদক্ষেপ আমাৰ কথা হ'ল আমি এক তাৰিখৰ পৰা পোন্ধৰ তাৰিখলৈকে অমৃত বৃক্ষ আন্দোলন কৰিছোঁ কিন্তু আমাৰ বৃক্ষ আন্দোলনটো তাৰ পিছত যে কণ্টিনিউ নহ'ব তেনেকুৱা নহয় আমাৰ এই বৃক্ষ আন্দোলনটো কম কণ্টিনিউ হৈ থাকিব লাগিব যাতে আমাৰ এসময়ত আমি সেউজ বাতাবৰণ এখন আৰু বেছি অধিক সৃষ্টি কৰিব পাৰোঁ আৰু যাতে ক্লাইমেট চেঞ্জত ই সহায়ক হয় আমাৰ শোণিতপুৰ জিলাতে আমাৰ টাৰ্গেট প্ৰায় বাৰ লাখৰ ওপৰত গছপুলি ৰোপণ আৰু আমি পোন্ধৰ দিনৰ ভিতৰত পোন্ধৰ তাৰিখৰ ভিতৰত আমি সম্পূৰ্ণ ইয়াক আমি ক্ৰছ কৰিম আৰু ইয়াৰ আগতে আমি ৰেজিষ্ট্ৰেশ্যনো কমপ্লিট কৰিছোঁ আৰু অসমৰ ভিতৰতে শোণিতপুৰ জিলাই অমৃতবৃক্ষ আন্দোলনত বেছ ভাল সন্তোষজনক ফলাফল আগবাঢ়িব সক্ষম হৈছে নিশ্চয়কৈ এয়া আছিল শোণিতপুৰ জিলা আয়ুক্ত দেৱপ্ৰসাদ মিশ্ৰ আৰু ইয়াতে সামাজিক বনানীকৰণ যি কাৰ্যসূচী অমৃত বৃষ আন্দোলন সংস্কৰণ দুইৰ অধীনত আজি একেদিনাই দুহেজাৰ ইয়াতে বীৰ্ষ ৰোপণ কৰা হৈছে আৰু ইয়াত জিলা আয়ুক্ত শোণিতপুৰ জিলা আয়ুক্ত দেৱপ্ৰসাদ মিশ্ৰৰ লগতে বৰচলাৰ বিধায়ক গণেশ কুমাৰ লিম্বু উপস্থিত আছিল আৰু এই কাৰ্যসূচীয়ে আচলতে যিহেতু ছাত্ৰ ছাত্ৰীসকলো যথেষ্ট উৎসাহে ইয়াত আহিছে তেওঁলোকে বৃক্ষৰোপণ কাৰ্যসূচীত এনেধৰণে অংশ লোৱা পৰিলক্ষিত হৈছে